নমস্কাৰ আৰু এই মুহূৰ্তত আহি পৰিছে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও জৰুৰী খবৰ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি ৰাতিপুৱাৰ প্ৰথম খবৰটো এটা ব্ৰেকিং নিউজ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ আগন্তুক 26 ছেপ্টেম্বৰ 24 ঘণ্টীয়া সম্পূৰ্ণ অসম বন্ধৰ ঘোষণা এই মুহূৰ্তৰ ডাঙৰ খবৰ 26 ছেপ্টেম্বৰত অসম বন্ধৰ ঘোষণা জনজাতিকীকৰণক লৈ 24 ঘণ্টীয়া অসম বন্ধৰ ঘোষণা কৰিছে ছয় জনগোষ্ঠী ঐক্য মঞ্চই দাবী কৰিছে এই অসম বন্ধৰ ছয় জনগোষ্ঠীৰ ঐক্য মঞ্চৰ কাৰ্যনিৰ্বাহক সভাত অসম বন্ধৰ ঘোষণা কৰিছে সদৌ মৰাণ ছাত্ৰ সন্থা মটক যুৱ ছাত্ৰ সন্মিলন আৰু টাই আহোম ছাত্ৰ সন্থাই এই বন্ধৰ আহ্বান কৰিছে আৰু লগতে চুতীয়া যুৱ সন্মিলন চাহ জনজাতি ছাত্ৰ সন্থা আৰু সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই উত্থাপন কৰিছে এই দাবীৰ চৰকাৰৰ বিৰুদ্ধে জনজাতিকৰণৰ বিষয়টো কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ উত্থাপন কৰিছে আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা জৰুৰী খবৰ প্ৰাক্তন মন্ত্ৰী তিলক গগৈ পুত্ৰৰ চৰম সিদ্ধান্ত এই মুহূৰ্তত জনাইছো প্ৰাক্তন মন্ত্ৰী তিলক গগৈৰ পুত্ৰৰ চৰম সিদ্ধান্ত পিষ্টলেৰে মূৰত গুলিয়াই চৰম সিদ্ধান্ত ধ্ৰুৱ গগৈৰ ৰুক্মিণী গাঁৱৰ ষ্টাৰক্ৰেষ্ট এপাৰ্টমেণ্টত সংঘটিত হৈছে এই ভয়ানক ভয়ংকৰ ঘটনা ঘটনাক লৈ দিছপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত নিজ পৰিবাৰ আৰু দুজনী কন্যাৰ সৈতে আহিছিল ধ্ৰুৱ গগৈ এতিয়ালৈকে জানিব পৰা হোৱা নাই চৰম সিদ্ধান্ত লোৱাৰ কাৰণ আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা ডাঙৰ খবৰ কিয়নো মুখ্যমন্ত্ৰীয়ে এই মুহূৰ্তত এটা কঠোৰ নিৰ্দেশ ঘোষণা কৰিছে এই মুহূৰ্তত জনাইছো APDCLক লৈ কঠোৰ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তেওঁ কৈছে ৰাজ্যত বৃদ্ধি হোৱা নাই বিদ্যুতৰ মাচুল ত্ৰুটিপূৰ্ণ স্মাৰ্ট মিটাৰ ঠিক কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে জৰুৰীভাৱে এই মিটাৰসমূহ ঠিক কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ সামাজিক মাধ্যমত ধাৰাবাহিকভাৱে ইয়াৰ বিষয়ে চৰকাৰক জনাই আহিছিল স্মাৰ্ট মিটাৰৰ ভুল ৰিডিঙৰ কথা স্বীকাৰ কৰা নাছিল APDCLে APDCLক লৈ এই মুহূৰ্তত এটা কঠোৰ জৰুৰী নিৰ্দেশ দিছে এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ আন এটা জৰুৰী খবৰ এটা জানিবলগীয়া খবৰ কিয়নো দুৰ্গা পূজাক লৈ চৰকাৰে ঘোষণা কৰিছে 10টা নতুন নিৰ্দেশনা দুৰ্গা পূজাৰ সময়ত মা দুৰ্গাৰ ৰূপ লৈ অসুৰ দমন কৰিবলৈ সাজু হৈছে হিমন্ত চৰকাৰ যদি কোনোবাই পূজাৰ সময়ত সুৰাপান কৰি গাড়ী মটৰ চলায় তেন্তে বাতিল কৰা হ'ব তেওঁৰ ড্ৰাইভিং লাইচেঞ্চ লগতে 10,000 টকা পৰ্যন্ত জৰিমনা তেওঁ ভৰিব লাগিব আৰু মটৰচাইকেলত দুয়োজন আৰোহীয়ে হেলমেট পৰিধান কৰিব লাগিব পূজা চাবলৈ যাওঁতে গাড়ী ছিট বেল্ট ব্যৱহাৰ কৰিব লাগিব অন্যথা বিপদত পৰিব আপুনি ইয়াৰ লগতে পূজাৰ সময়ত য'তে ত'তে পাৰ্কিং কৰিব নোৱাৰিব আপোনাৰ বাহন ৰং ছাইডেৰে গাড়ী চলালে বৃহৎ জৰিমনাৰ ব্যৱস্থা পূজাৰ সময়ত লোৱা হ'ব কেৱল ইমানেই নহয় পূজা কমিটিৰ লোকেও মণ্ডপৰ সমীপত পাৰ্কিং কৰিব নোৱাৰিব তেওঁলোকৰ বাহনসমূহ পূজাস্থলীৰ ভিতৰত কোনেও দোকান দিব নোৱাৰিব আৰু পূজা পাতিবলৈ PWDৰ পৰা NOC ল'ব লাগিব আৰু লগতে দুৰ্গা পূজাত CCTVৰ ব্যৱস্থা থাকিব লাগিব পূজাৰ সময়ত আৰক্ষীয়ে কেইটামান নিৰ্দিষ্ট পাৰ্কিঙৰ ব্যৱস্থা কৰি দিব আৰু দুৰ্গা পূজাৰ সাংস্কৃতিক সন্ধিয়াৰ সময় নিৰ্দিষ্ট কৰি দিব প্ৰশাসনে পূজাৰ মণ্ডপত পৰ্যাপ্ত লাইটৰ ব্যৱস্থা থাকিব লাগিব আৰু APDCLৰ পৰা অনুমতি ল'ব লাগিব লগতে ছাউণ্ড ছিষ্টেমৰ ব্যৱহাৰৰ ক্ষেত্ৰতো নীতি নিয়ম থাকিব এইবাৰ